ছাত্র ছাত্রীসকল, আশা কৰোঁ তোমালোক আটাই ভালে আছা। আজি আমি ইতিমধ্যে ভিডিঅ' ক্লাছৰ জৰিয়তে যিখিনি পাঠ কৰিলোঁ, আশা কৰিছোঁ তোমালোকে এইখিনি ধুনীয়াকৈ আয়ত্ত কৰিব পাৰিছা আৰু তাৰ পাঠভিত্তিক প্ৰশ্ন উত্তৰ ব্যাকৰণ আদিও অনুশীলন কৰিছা। আজি আমি এতিয়া আকৌ নতুন পাঠ কৰিম। এই ক্লাছৰ জৰিয়তে তোমালোকে আটায়ে মনোযোগ দিবা। আমাৰ অসমীয়া মানুহৰ প্ৰধান আহাৰ হৈছে ভাত, আৰু আমি ভাতৰ লগত তোমালোকে কি কি খোৱা বাৰু? শাক পাচলি, দাইল আদি নহয়নে? এই শাক পাচলি, দাইল, চাউল এইবোৰ ক'ৰ পৰা আহে বাৰু? এইবোৰ আহে শস্যৰ পৰা, আৰু খেতিয়কে পথাৰত কি কৰে? খেতি কৰে। অৰ্থাৎ যিজনে খেতি কৰে তেওঁক কি কোৱা হয়? খেতিয়ক বুলি কোৱা হয়। খেতিয়কে পথাৰত খেতি কৰিবলৈ কি লাগে? কিছুমান সঁজুলি লাগে, তোমালোকে জানাই ন, তোমালোকে দেখিছাই যে যিকোনো খেতি কৰিবলৈ ধান, মাহ, সৰিয়হ, আলু, কবি আদি খেতি কৰিবলৈ প্ৰথমতে কি কৰা হয়? মাটি এডৰা ভালকৈ চহাই লোৱা হয়। আৰু মাটি চহাবলৈ কি লাগে বাৰু? মাটি চহাবলৈ লাগে ট্ৰেক্টৰ, নাঙলৰে গৰু নাঙল আৰু গৰুৰ দ্বাৰাও মাটি চহাব পাৰি, কিন্তু ট্ৰেক্টৰেৰে কি হয়, কম সময়তে বেছি মাটি চহাব পাৰি। আজি এই তোমালোকৰ পাঠটোত আমি খেতিৰ বিষয়ে পঢ়িম, খেতি কেনেকৈ কৰে আৰু কি কি সঁজুলি থাকে, কি লাগে তাৰ বিষয়ে আমি পঢ়িম। তোমালোকে পাঠটো উলিয়াই লোৱা। পাঠটো হৈছে তোমালোকৰ পাঠ্যপুথিৰ 10 নম্বৰ পাঠ। পাঠী হৈছে আব্দুলতৰ নতুন ট্ৰেক্টৰ, পৃষ্ঠা নম্বৰ 81। পাঠ হৈছে নম্বৰ 10 আৰু পাঠটোৰ নাম হৈছে আব্দুলহঁতৰ নতুন ট্ৰেক্টৰ। পাঠটো প্ৰথমতে মই পঠন কৰি দিছোঁ, তোমালোকে ভালকৈ চাই যাবা। আব্দুলহঁতৰ দেউতাক এজন ভাল খেতিয়ক, আদৰ্শ খেতিয়ক হিচাপে তেখেতে চৰকাৰী বঁটাও পাইছে। কালি তেখেতে এখন নতুন ট্ৰেক্টৰ কিনি আনিছে। কথাটো আব্দুলে স্কুলত লগৰীয়াবোৰক ক'লে। পিছদিনাখন ৰাতিপুৱা উজ্জ্বল আৰু সংগীতা আব্দুলহঁতৰ ঘৰ ওলালহি। তেওঁলোকে আব্দুলহঁতৰ নতুন ট্ৰেক্টৰখন চাব। আব্দুলৰ ভনীয়েক ফৰিদাই উজ্জ্বলহঁতক খেতিপথাৰলৈ লৈ গ'ল। তেতিয়া আব্দুলৰ দেউতাকে ট্ৰেক্টৰেৰে মাটি চহাই আছিল। দেউতাকৰ কাষত আব্দুল ৰং মনেৰে বহি আছিল। বাহ, কি ধুনীয়া ট্ৰেক্টৰ, উজ্জ্বলে ক'লে। আমিও তাত গৈ উঠিব পাৰিমনে? সংগীতাই সুধিলে। এনেতে এটা ধপ ধপ শব্দ হ'ল। শব্দটো শুনি উজ্জ্বলহঁতে উচপ খাই ক'লে, কি অ' এইটো? সেইটো পানী তোলা কল, ফৰিদাই ক'লে। নলীৰে হো হোৱাই পানী পৰা দেখি সংগীতা ৰ'ব নোৱাৰিলে। তাই চলোৱে চলোৱে পানী ধৰি উজ্জ্বলহঁতৰ গালৈ ছটিয়াবলৈ ধৰিলে। উজ্জ্বলৰ কাপোৰ কানি পানীৰে তিতি যোৱাত তাৰ বৰ খং উঠিল। সি ওচৰতে থকা মাটিৰ দমটোৰ পৰা এমুঠি এমুঠিকৈ মাটি সংগীতাৰ গালৈ দলিয়াবলৈ ধৰিলে। তাকে দেখি ফৰিদাই মাত লগালে, সেইবোৰ পচন সাৰ, দলিয়াই নষ্ট নকৰিবা। উজ্জ্বলে সুধিলে, পচন সাৰ আকৌ কি? ট্ৰেক্টৰখন ৰখাই আব্দুলৰ দেউতাক নামি আহিল। মৰমেৰে উজ্জ্বলৰ গা মূৰত হাত বোলাই তেখেতে ক'বলৈ ধৰিলে, পেলনীয়া জাবৰ জোঁথৰ গাঁত খান্দি পুতি থ'লে পচন সাৰ হয়, পচন সাৰ দিলে খেতিৰ উৎপাদন বাঢ়ে। আব্দুলে ক'লে, দেউতা সাৰৰ কথা পিছতো ক'বা, আগতে এওঁলোকক ট্ৰেক্টৰত উঠোৱা। সংগীতাক হাতত ধৰি ফৰিদাই ক'লে, ব'লা আমি ট্ৰেক্টৰত উঠোঁ। এতিয়া চোৱা, পাঠটো অকণমান আমি আলোচনা কৰি দিছোঁ।
আব্দুলতৰ নতুন ট্ৰেক্টৰ অৰ্থাৎ তোমালোকৰ নিচিনা তোমালোকৰ লগৰে এনেকুৱা এটা ল'ৰা আছিল আৰু তাৰ নামটো আছিল আব্দুল। আব্দুলৰ দেউতাক আছিল এজন খেতিয়ক আৰু আব্দুলৰ দেউতাকে কি আনিছিল খেতিৰ কাৰণে এখন নতুন ট্ৰেক্টৰ কিনি আনিছিল আৰু সেই কথাটোকে আব্দুলে কি কৰিছিল তেওঁৰ লগৰীয়াবোৰক স্কুলত কৈছিল আব্দুলহঁতৰ দেউতাক এজন ভাল খেতিয়ক আদৰ্শ খেতিয়ক হিচাপে তেখেতে চৰকাৰী বঁটাও পাইছে অৰ্থাৎ যিকোনো ভাল কাম কৰিলে ভাল কামৰ কাৰণে কি পায় বঁটা পায় বঁটা মানে পুৰস্কাৰ আৰু আদৰ্শ খেতিয়ক হিচাপে আব্দুলৰ দেউতাকে চৰকাৰী বঁটা পাইছিল পুৰস্কাৰ পাইছিল। কালি তেখেতে এখন নতুন ট্ৰেক্টৰ কিনি আনিছে কথাটো আব্দুলে স্কুলত লগৰীয়াবোৰক ক'লে তোমালোকেও তোমালোকৰ ঘৰলৈ কি এনেকুৱা কিবা নতুন বস্তু আনিলে তোমালোকৰ লগৰীয়াবোৰক কোৱা হয়নে নহয় আৰু সেইকাৰণে সেনেকুৱাকৈ আব্দুলেও স্কুলত লগৰীয়াবোৰক তাৰ দেউতাকে এখন নতুন ট্ৰেক্টৰ কিনি আনিছে বুলি ক'লে। পিছদিনাখন ৰাতিপুৱা উজ্জ্বল আৰু সংগীতা আব্দুলহঁতৰ ঘৰ ওলালহি তেওঁলোকে আব্দুলহঁতৰ নতুন ট্ৰেক্টৰখন চাব। আব্দুলৰ লগৰ উজ্জ্বল আৰু সংগীতাই ট্ৰেক্টৰখন চাবলৈ পিছদিনা ৰাতিপুৱা আব্দুলহঁতৰ ঘৰলৈ আহিল। আব্দুলৰ ভনীয়েক ফৰিদাই উজ্জ্বলহঁতক খেতিপথাৰলৈ লৈ গ'ল। তেতিয়া আব্দুলৰ দেউতাকে ট্ৰেক্টৰেৰে মাটি চহাই আছিল। দেউতাকৰ কাষত আব্দুল ৰং মনেৰে বহি আছিল। বাহ কি ধুনীয়া ট্ৰেক্টৰ উজ্জ্বলে ক'লে। আমিও তাত গৈ উঠিব পাৰিমনে সংগীতাই সুধিলে। মানে ধুনীয়া নতুন ট্ৰেক্টৰখন দেখি উজ্জ্বল কি হ'ল উজ্জ্বলে উৎসাহেৰে কৈ উঠিল ইমান ধুনীয়া কি ধুনীয়া ট্ৰেক্টৰ। আকৌ সংগীতাই সুধিলে যে আমিও তাত গৈ উঠিব পাৰিমনে। এনেতে এটা ধপধপ শব্দ হ'ল। শব্দটো শুনি উজ্জ্বলতে উচপ খাই ক'লে কিয় এইটো সেইটো পানীতলা কল। ফৰিদাই ক'লে তোমালোকে খেতিপথাৰত তেনেকুৱা পানীৰ কল নিশ্চয় দেখিবলৈ পাইছা ন খেতিপথাৰত পানী যোগান ধৰিবলৈ কি হয় তেনেকুৱা কল বহুৱা হয় আৰু খৰালি দিনত বা খৰাং বতৰত খেতিপথাৰত সেই পাইপেৰে পানী তুলি পানী দিয়া হয় নলীৰে হোহোৱাই পানী পৰা দেখি সংগীতা ৰ'ব নোৱাৰিলে। তাই চলোৱে চলোৱে পানী ধৰি উজ্জ্বলতৰ গালৈ ছটিয়াবলৈ ধৰিলে। উজ্জ্বলৰ কাপোৰ কানি পানীৰে তিতি যোৱাত তাৰ বৰ খং উঠিল। সি ওচৰতে থকা মাটিৰ দমটোৰ পৰা এমুঠি এমুঠিকৈ মাটি সংগীতাৰ গালৈ দলিয়াবলৈ ধৰিলে। উজ্জ্বলে কি কৰিলে তাৰ গাত যেতিয়া সংগীতাই পানী ছটিয়াই দিলে আৰু সিও ওচৰতে থকা মাটিৰ দমটোৰ পৰা সংগীতাৰ গালৈ মাটি দলিয়াই দিলে। কিন্তু সেইবোৰ জানো মাটি আছিল ন সেইবোৰ মাটি নাছিল। তাকে দেখি ফৰিদাই মাত লগালে সেইবোৰ পচন সাৰ দলিয়াই নষ্ট নকৰিবা দেখিবলৈ মাটিৰ নিচিনাই সেইবোৰ আছিল আচলতে পচন সাৰ। উজ্জ্বলে সুধিলে পচন সাৰ আকৌ কি। ট্ৰেক্টৰখন ৰখাই আব্দুলৰ দেউতাক নামি আহিল। মৰমেৰে উজ্জ্বলৰ গা মূৰত হাত বোলাই তেখেতে ক'বলৈ ধৰিলে পেলনীয়া জাবৰ জোঁথৰ গাঁত খান্দি পুতি থ'লে পচন সাৰ হয় পচন সাৰ দিলে খেতিৰ উৎপাদন বাঢ়ে। আমি কি বুজি পালোঁ আমি কি জানিলোঁ যে পেলনীয়া যিবোৰ জাবৰ জোঁথৰ আছে গাঁত খান্দি থ'লে সেইবোৰ কিছুদিন পিছত সাৰ পচন সাৰ হয়। কিন্তু চব বস্তু নহয় জাবৰ জোঁথৰ বুলি ক'লেতো বহুত বস্তু ওলায় ন প্লাষ্টিক চ্লাষ্টিক এইবোৰ কিন্তু পচন সাৰ নহয় অকল মানে যিবোৰ উদ্ভিদৰ পৰা হোৱা বস্তুবিলাকহে সাৰ হয়। আব্দুলে ক'লে দেউতা সাৰৰ কথা পিছতো ক'বা আগতে এওঁলোকক ট্ৰেক্টৰত উঠোৱা। সংগীতাক হাতত ধৰি ফৰিদাই ক'লে ব'লা আমি ট্ৰেক্টৰত উঠোঁ তোমালোকৰ এনেকুৱা নতুন গাড়ী আনিলে উঠিবলৈ মন যায় হয়নে নহয় বাৰু তোমালোকে পাঠটো কি কৰিবা পঢ়িবা স্পষ্টকৈ উচ্চাৰণ কৰি ধুনীয়াকৈ এইটো পঢ়িবা। আকৌ পিছৰ ক্লাছত আমি ইয়াৰ যিখিনি প্ৰশ্ন আছে ব্যাকৰণ আছে সেইখিনি আলোচনা কৰিম। তোমালোকে কিন্তু পাঠটো ধুনীয়াকৈ স্পষ্টকৈ ডাঙৰ ডাঙৰকৈ পঢ়ি শুনাবা মা দেউতা যোন আছে ডাঙৰকৈ মাতি শুনাবা দেই বাৰু ধন্যবাদ।